অ' মাইনা, মই মানে তোমালোকৰ নতুন ড্ৰাইভাৰ। এই আগৰ ড্ৰাইভাৰটো কাম বাদ দিলে যে দেউতাই সেইকাৰণে মোক ৰাখিছে। আজিৰ পৰা তোমাক টিউচনত মই অনা নিয়া কৰিম, বলা মাইনা। হ'ব ঠিক আছে, কিন্তু মোক মাইনা নহয় মেম বুলি মাতিবি। আৰু এইগিলা কি কাপোৰ পিন্ধা তই? মোৰ ড্ৰাইভাৰ হ'ব লাগিলে অলপ ভাল কাপোৰ পিন্ধি আহিবি। আৰু তোক আজিৰ প্ৰথম বুলিহে মই একো কোৱা নাই, কিন্তু কালি যদি ভাল কাপোৰ পিন্ধি নাহা নহ'লে লগালগ কামৰ পৰা ওলাই দিম। এতিয়া বল জলদি। হ'ব দে, ড্ৰাইভাৰটোক আৰু খুৰা বুলি ক'ব নালাগে, অকল ড্ৰাইভাৰ বুলি ক'লেই হ'ব। দে দে হ'ব দে যা, এটা টিউচনত দেৰি হৈছে, ভালকৈ যাবি ইনটো। আহিছা তই? আজি অলপ ভাল কাপোৰ পিন্ধা, কিন্তু শুন, অহা মাহত দৰমহা পালি আৰু দুইযোৰমান ভাল কাপোৰ কিনি ল'বি, এযোৰ কাপোৰে পিন্ধি নাথাকিবি এনেকে। দে বল ইতা। কি হ'ল মেম? কি হ'ল? মোৰ লগৰ ছোৱালীজনীও যাব, সেইকাৰণে ৰখছো ৰ। অ তই আহিছি, ঐ আহ। অ তই আহিলি, আহিছা দেব। গাড়ীখন ইমান বেয়া গোন্ধাইছে। বেয়া গোন্ধাইছে? অ ঐ তই কি চাই আছা মোৰ মুখত দেখি, পাৰিবি অকণমান? আজি নহলে আমি টিউচন নাযাওঁ দে, ক'ৰবাত ফুৰিব যাওঁ যাওঁ। এই যে ওপৰত নিজৰাটো আছে তাতে যাওঁ যাওঁ না, হয় নেকি? দে তে হ'ব দে। ঐ ড্ৰাইভাৰ, আমি আজি টিউচন নাযাওঁ, ওপৰত যি নিজৰাটো আছে তাতে লৈ গ'ল। কিন্তু মেম, দাদা বাইদেউহঁতে গালি পাৰিব। হ'ব, তই মোৰ গাৰ্জেন হ'ব নালাগে, মোৰ গাৰ্জেন আছে, আৰু তোক যিখিনি কৰিব দিছোঁ সেইখিনি কৰ, বল ইতা। ঐ জিয়া, বল বল জলদি বল। কিন্তু দিশাৰ ঘৰটো বহুত দূৰে, আৰু তাতে চাগে ৰাতিও হ'ব, মোক মই যাব নেদব দে। একো নহয় দে, ময়ো যাম, আৰু চব লগিলে আহিব, আৰু নেগেলতে বেয়া পাব জানা না। এই মই নাযাওঁ দে, মোক মই যাব নেদব। দে মই এতিয়া যাওঁ, মই মাক নোকোৱাকৈ আহিছোঁ, নহ'লে মই বিচাৰি থাকিব। দে যাওঁ দে, বাই। জিয়া বাৰ্থডে নেগেলি মোকো মই অকলে যাব নেদব, আৰু ফাঁকি মাৰি গ'লেও ড্ৰাইভাৰটোও কৈ দিব। যাবই নাপাম নেকি এতিয়া, কিবা বাহানা মাৰিব লাগিব। মা মই টিউচন যাওঁ। মোনো দেখোন ইতা গেলি আহিয়ে পোৱা নাই, আহিবা টাইমটো কেতিয়া পাতে হৈছে?
তাকো আছে তাই ড্রাইভারৰ লগত জনা একলে একলে গৈছি কি কৰো অ তাই লগ মই জিয়াকে ফোন কৰো অ হেল্ল' আন্টি অ জিয়া তুমি আজি গৈছিলা নেকি টিউচনত নাই আন্টি মই আজি টিউচন যোৱা নাই অ হয় নেকি আমাৰ জিজ্ঞাসী আহিয়ে পোৱা নাই ৰবা কিয় আহি পোৱা নাই তুমি জানা নেকি জিজ্ঞাসী মই নাজানো দিয়ক আন্টি অ দিয়া হ'ব দিয়া দিশাৰ বাৰ্থডেত ইমান ৰাতি হৈ গ'ল মই ভবাই নাছিলোঁ ইমান ৰাতি হ'ব বুলি চবেই এতিয়া ঘৰে ঘৰে গ'ল আৰু কোনো মানুহ নাই ঘৰত কেনেকৈ যাওঁ মই এতিয়া মোবাইলটো হৈ থাকিল কাকো ফোনো কৰিব নোৱাৰোঁ মই এতিয়া কেনেকৈ যাম কোন এইটো কোন হয় অ' ড্ৰাইভাৰ তই ক'ত ঘূৰি আছে ইমান ৰাতি মাইনা মই মানে ফ্ৰেণ্ডৰ বাৰ্থডেত গৈছিলোঁ এতিয়া আহোঁতে আহোঁতে ৰাতিয়ে হৈ গ'ল মই এতিয়া ঘৰতে যাব লাগিছিল হাও মুনু অ মা ক'ত গৈছিলি তই মই মানে মাতক মিছা কথা কৈছিলোঁ মই টিউচন যোৱা নাছিলোঁ মই দিশাৰ বাৰ্থডেত গৈছিলোঁ আৰু আহোঁতে আহোঁতে ৰাতি হৈ গ'ল ভাগ্য ভাল মোক ড্ৰাইভাৰ আংকলে লগ পালাক আৰু মোক লৈছে এতিয়া ৰচোন তই ইমান মিছা কথা কিয় ক'লি সঁচা কথা ক'ব নোৱাৰিলি নেকি আজি যদি তই যদি ড্ৰাইভাৰ খুৰাক লগ নাপালি হয় কিমান ডাঙৰ ঘটনা হৈ গ'লে হয় হ'ব দে মা মোৰ ভুল হৈ গৈছিল মই আজিৰ পৰা মিছা কথা নকওঁ আৰু ড্ৰাইভাৰ আংকল আপুনিও মোক বেয়া নাপাব আপোনাক মই বহুত বেয়া ব্যৱহাৰ কৰিছিলোঁ আৰু আপুনি মোক ক্ষমা কৰি দিব হ'ব দে মাইনা যা ঘৰত যা মই ঘৰত যাওঁ অঁ দিয়া